অসমত আৰু আধাৰ কাৰ্ডৰ অন্তৰায় নহয় NRC। 9,35,682 গৰাকী লোকলৈ বৃহৎ সকাহ। পোন্ধৰ দিনৰ ভিতৰত বন্ধ হৈ থকা আধাৰ কাৰ্ড পাব আবেদনকাৰীয়ে। আধাৰ কাৰ্ডৰ নিষেধাজ্ঞা প্ৰত্যাহাৰ কেন্দ্ৰীয় চৰকাৰৰ। বুধবাৰে সংবাদমেল সম্বোধন কৰি ৰাজ্যৰ লক্ষ লক্ষ লোকৰ আশংকা আঁতৰাই এই গুৰুত্বপূৰ্ণ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ৰাজ্যত NRCৰ উন্নীতকৰণৰ সময়ৰ পৰাই ওলমি ৰৈছিল ৰাজ্যৰ একাংশ লোকৰ আধাৰ কাৰ্ড লাভৰ প্ৰক্ৰিয়া। 2019ৰ ফেব্ৰুৱাৰীৰ পৰা বন্ধ হৈ আছিল 9,35,682 গৰাকী লোকৰ আধাৰ কাৰ্ড। NRCৰ বায়োমেট্ৰিক দিয়াৰ পৰাই বন্ধ হৈ আছিল এইসকল লোকৰ আধাৰ কাৰ্ড। ফলত আধাৰ কাৰ্ড বন্ধ হৈ থকা লোকসকলৰ বিলাই বিপত্তি নোহোৱা হৈছিল। আধাৰ কাৰ্ড নথকাৰ বাবেই তেওঁলোকে লাভ কৰা নাছিল কোনো চৰকাৰী আঁচনিৰ সুবিধা। পিতৃ মাতৃৰ আধাৰ কাৰ্ড নথকাৰ বাবে বহু শিশুৰ বিদ্যালয়ত হোৱা নাছিল নামভৰ্তি। আধাৰ কাৰ্ড নথকাত বহু ব্যক্তিগত প্ৰতিষ্ঠানৰ কৰ্মচাৰীৰ দৰমহা বৃদ্ধি পৰ্যন্ত হোৱা নাছিল। লাখ লাখ লোকে এনে অসংখ্য আহুকালৰ সন্মুখীন হোৱাৰ পৰিপ্ৰেক্ষিতত বিষয়টো গুৰুত্ব সহকাৰে লৈছিল ৰাজ্য চৰকাৰে। তাৰ পিছতে কেবিনেটৰ চাব কমিটিয়ে ৰাজ্যৰ প্ৰায়বোৰ সংগঠনৰ সৈতে কৰিছিল আলোচনা। সেই আলোচনা মৰ্মে এইসকল লোকৰ আধাৰ কাৰ্ডৰে NRCৰ কোনো প্ৰত্যক্ষ সম্পৰ্ক নাই বুলি হৈছিল সিদ্ধান্ত। NRCত নাম থকা লোকেও বঞ্চিত হৈছিল আধাৰ কাৰ্ড লাভৰ পৰা। অৱশেষত অসম চৰকাৰে কেন্দ্ৰক 29 জুলাইত আধাৰ কাৰ্ড মুকলিৰ বাবে কৰিছিল আবেদন। ৰাজ্য চৰকাৰৰ সেই আবেদনৰ ভিত্তিতে মঙলবাৰে আধাৰ কাৰ্ড মুকলিৰ নিৰ্দেশ দিয়ে কেন্দ্ৰই। ভাৰত চৰকাৰে UIDAIক এইসকল লোকক আধাৰ কাৰ্ড প্ৰদানৰ নিৰ্দেশ দিয়ে। 2024ত এটা ফৰ্মেল প্ৰপ'জেল দিওঁ যে এই 9,35,682 ব্যক্তিৰ আধাৰ কাৰ্ডসমূহ মুকলি কৰি দিব লাগে। আমি দিয়া পত্ৰখনৰ ওপৰত ভাৰত চৰকাৰে চলিচিটৰ জেনেৰেল অৱ ইণ্ডিয়াৰ পৰামৰ্শ লয় আৰু যোৱাকালি 27/8/2024 তাৰিখে ভাৰত চৰকাৰে UDI যি আমাৰ আধাৰ কাৰ্ডৰ যিটো অথৰিটি, ইউনিক আইডেণ্টিটি যিটো অথৰিটি আছে, তেওঁলোকক নিৰ্দেশ দিছে যে অসমৰ বন্ধ হৈ থকা আধাৰ কাৰ্ডসমূহ মুকলি কৰি দিব লাগে। মুখ্যমন্ত্ৰীয়ে লগতে উল্লেখ কৰে যে কেন্দ্ৰীয় চৰকাৰে নিষেধাজ্ঞা প্ৰত্যাহাৰ কৰাৰ লগে লগে এতিয়া আবেদন কৰাৰ 15 দিনৰ ভিতৰতে আবেদনকাৰীয়ে আধাৰ কাৰ্ড লাভ কৰিব। আৰু মই ভাবোঁ যে অহা 15 দিন এমাহৰ পৰা ভিতৰৰ পৰা তেওঁলোকে নিজৰ নিজৰ আধাৰ কেন্দ্ৰত গৈ আধাৰসমূহ সংগ্ৰহ কৰিব পাৰিব, য'ত য'ত তেওঁলোকে বায়োমেট্ৰিক্স দিছিলে, বা UDI কৰ্তৃপক্ষই বেলেগ ব্যৱস্থাও কৰিব পাৰে যে তেওঁলোকে ক'ত গৈ আধাৰ কাৰ্ডখিনি সংগ্ৰহ কৰি লাগিব। আৰু এতিয়া আধাৰ কাৰ্ড পোৱাৰ পথ সকলোৱে প্ৰশস্ত হ'ল। মঙলবাৰে সংবাদমেল যোগে মুখ্যমন্ত্ৰীয়ে কৰা এই ঘোষণাই যথেষ্ট সকাহ দিছে দীৰ্ঘদিনে আধাৰ কাৰ্ডৰ পৰা বঞ্চিত হৈ থকা ৰাজ্যৰ 9 লক্ষাধিক লোকক। বৈশিষ্ট্য দেৱফুকনৰ ৰিপৰ্ট, NKTV+।